পবিত্র হোলি উৎসৱৰ দিনটোতে হল এক অঘটন কিয়নো হোলি খেলি থকা ফাকুৱা খেলি থকা লোকসকলৰ ওপৰতে আক্ৰমণ কৰিলে একাংশ লোকে আন সম্প্ৰদায়ৰ একাংশ লোকে আক্ৰমণ কৰা এই ঘটনা সংঘটিত হল এইখন ভাৰততে আৰু এই ঘটনাৰ সমগ্ৰ দৃশ্য বন্দী হল কেমেৰাত হোলি পালন কৰা লোকৰ ওপৰত আন এটা সমুদায়ৰ আক্ৰমণ উত্তৰ প্ৰদেশৰ অমৰোহাত হোলি পালন কৰা লোকলৈ শিলগুটি নিক্ষেপ একাংশ লোকৰ এটা সমুদায়ৰ মাজত তীব্ৰ সংঘাত আৰু ভয়ংকৰভাৱে শিলগুটি নিক্ষেপণ কৰিলে আৰু তাৰ পিছতেই দুজন লোক আহত হ'ল এই ঘটনা হোলি পালন কৰি থকা অৱস্থাতেই শিলগুটি নিক্ষেপ কৰিলে আনটো সমুদায়ৰ লোকে কেৱল শিলগুটি নিক্ষেপেই নহয় আনকি প্ৰহাৰো কৰিলে হোলিত অংশ লোৱা লোকসকলক বিবাদ তীব্ৰতৰ হোৱাত উপস্থিত হয় আৰক্ষী বাহিনী সেই স্থানত কি হৈছে এইখন ভাৰতবৰ্ষত কিয়নো বৃদ্ধি পাবলৈ ধৰিছে এনেধৰণে এটা আৰু আনটো সমুদায়ৰ মাজত সংঘাত দিনক দিনে প্ৰতিদিনে দেখিবলৈ পোৱা গৈছে এনেধৰণৰ এটাৰ কিছু আনটো দৃশ্যাংশ যি সময়ত ভাৰত সমতা আৰু ঐক্যতাৰ এক সুন্দৰ নিদৰ্শন বুলি এক সুন্দৰ উদাহৰণ বুলি সকলোৱে গৌৰৱ কৰে তেনে সময়তে কিন্তু প্ৰত্যেকটো দিনতেই এতিয়া দেখিবলৈ পোৱা গৈছে এনেধৰণৰ দৃশ্যাংশ এতিয়া পবিত্ৰ ফাকুৱা উৎসৱ উদযাপন কৰোঁতেই হোলি খেলাৰ বাবে এনেধৰণে দুটা সমুদায়ৰ মাজত লাগিল কাজিয়া আৰু এনেদৰে শিলগুটি দলিওৱা দৃশ্য বন্দী হল কেমেৰাত এই দৃশ্যাংশসমূহ দেখুৱাইছে এই মুহূৰ্তত এইদৰে এইসকল লোকে হোলি খেলা লোকসকলৰ ওপৰত শিলগুটি নিক্ষেপ কৰিলে আৰু শিলগুটি নিক্ষেপ কৰাৰ ফলতে কেৱল সেয়াই নহয় আনকি প্ৰহাৰো কৰিলে আৰু যাৰ ফলত ভয়ংকৰভাৱে সংঘাত হল দুয়োটা পক্ষৰ মাজত আঘাতপ্ৰাপ্ত হল শিলগুটি দলিওৱা ফলতে এইসকল লোকে এনেধৰণে আক্ৰমণ কৰাৰ ফলতে হোলি খেলি থকা বহু লোক এই মুহূৰ্ততে দৃশ্যাংশসমূহ দেখুৱাইছো কিদৰে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় সেই স্থানত উদযাপন কৰাৰ বাবে যদি একাংশ লোকে এনেধৰণৰ ঘটনা সংঘটিত কৰে তেন্তে এইখন ভাৰতবৰ্ষত কোন কেনেধৰণৰ কাম কৰিলে অথবা কেনে ক্ষেত্ৰত ভাৰতীয়সকল সুৰক্ষিত হৈ থাকিব তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে কাৰণ নিজৰ ভাৰতবৰ্ষতে নিজৰ ঘৰতেই যদি ফাকুৱা খেলি থাকিলে এনেধৰণে দুটা সমুদায়ৰ মাজত সংঘাত হয় সমুদায়ৰ মাজত এই সংঘাত যি দিনক দিনে বৃদ্ধি পাবলৈ লৈছে এনেধৰণৰ সংঘাতে যদিহে ঘৰৰ চোতালে চোতালে আশ্ৰয় তেন্তে ই এক ভয়ংকৰ ভাৰতবৰ্ষ হয়তো ৰূপান্তৰিত কৰিব আহিবলগীয়া কেইটামান দিনত আৰু এয়া আজি ফাকুৱা খেল উদযাপন কৰি থকাৰ সময়তে উত্তৰ প্ৰদেশত দুটা সমুদায়ৰ মাজত হোৱা সংঘাতৰ দৃশ্যাংশ যি সময়ত বহুতো লোক আঘাতপ্ৰাপ্ত হয় আৰু আনকি প্ৰহাৰো কৰে দুটা সমুদায়ৰ লোকে এনেদৰে ফাকুৱা খেলি থকা লোকসকলৰ ওপৰত